নমস্কাৰ বন্ধুসকল আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম লাইভ মাৰ্কেটত ইন্ট্ৰাডে ষ্টক কেনেকৈ আইডেন্টিফাই কৰিব লাগে তাত কেনেকৈ এন্ট্ৰি কৰিব লাগে ষ্টপ লছ কোড লগাব লাগে আৰু প্ৰফিট কোড বুক কৰিব লাগে ডিটেইলছ আমি আলোচনা কৰিম সো ভিডিঅ'টো শেষলৈকে চাবলৈ নেপাহৰিব ইয়াত আপুনি বহুত মিনিংফুল ইনফৰমেশন পাব সো ফ্ৰেন্ডছ আপডেক্স আসামিজ চেনেলটোত আপোনালোক সবকে স্বাগতম জনাইছো যদি আপোনালোকে এতিয়ালে চেনেলটো সাবস্ক্ৰাইব নাই কৰা দেন প্লিজ কনসিডাৰ সাবস্ক্ৰাইবিং আৰু লগতে এই বেল আইকনটো দবাই দিব যাতে মই যেতিয়া ভিডিও আপলোড কৰো তাৰ নোটিফিকেশন আপোনালোকে টাইমলি পাই থাকে তো বলক তেতিয়া হলে আমি চাও লাইভ মাৰ্কেটত আমি ইন্ট্ৰাডে কাৰণে ষ্টক আইডেন্টিফাই কেনেকৈ কৰিম সো ইন্ট্ৰাডে ষ্টক আইডেন্টিফাই কৰিবলৈ হলে আপুনি এনএসি ওয়েবসাইটত যাব লাগিব এনেতো বহুত ধৰণৰ ষ্টক স্ক্ৰিনাৰ अवेलेबल হয় মাৰ্কেটত সো আপোনালোক এনএসিৰ যোনটো ফ্ৰী স্ক্ৰিনাৰ আছে এইটো ইউজ কৰি ষ্টক আইডেন্টিফাই কৰিব পাৰে আৰু এইটো স্ক্ৰিনাৰ বহুত এফেক্টিভ হয় মই মোস্ট অফ দা টাইম এইটো স্ক্ৰিনাৰ ইউজ কৰো সো এনএসি ওয়েবসাইটত আহি পেলাই ইয়াতে মাৰ্কেট ডেটা চাব এইটো যোনটো মাৰ্কেট ডেটা ট্যাব আছে ইয়াতে আপুনি ক্লিক কৰি দিব মাৰ্কেট ডেটাত ক্লিক কৰিলে ইয়াত বহুত ইনফৰমেশন আছে তাৰ ভিতৰত আপুনি মাৰ্কেট স্ন্যাপশ্বটত চাব মাৰ্কেট স্ন্যাপশ্বটত কি হয় আজিৰ মাৰ্কেটত কি হৈ আছে কোনবিলাক ইনডেক্স ওপৰত গৈ আছে কোনটো ইনডেক্স তলত গৈ আছে এভৰিথিং ইনফৰমেশন ইয়াত পাই যাব সো ইয়াত আহি পেলাই আপুনি চাব টপ গেইনাৰ্স এন্ড লুজাৰ্স সো মই ইয়াত আপোনাক দেখাম ষ্টকটো আইডেন্টিফাই কৰিব কিন্তু কোনটো লেভেলত এন্ট্ৰি কৰিলে আপোনাৰ প্ৰফিট বেছি আহিব আৰু ৰিস্কটো কম হ'ব আৰু ষ্টপ লছ প্ৰফিট বুকিং লেভেল কোনটো হ'ব সো মই হেইটো দেখাম তো ইয়াতে বাই ডিফল্ট নিফটি 50 আহে ইনডেক্সটো সো আপুনি যদি বিচাৰে বেলেগ ইনডেক্সও চাব পাৰে কিন্তু ইনিশিয়াল স্টেজত আপুনি নিফটিয়ে ট্ৰেড কৰিব নিফটিতে কাৰণ ইয়াৰ ষ্টক বিলাক বহুত লিকুইড হয় তো ইয়াতে চাওক ইয়াতে আছে টপ গেইনাৰ্সৰ ভিতৰত টাটা ষ্টীল আছে এপোলো হস্পিটাল আছে জেএসডব্লিউ ষ্টীল আছে আৰু লুজাৰ্সৰ লিষ্টও আছে কিন্তু আপুনি গেইনাৰ চাব নে লুজাৰ চাব হিটুৰ কাৰণে আপুনি মাৰ্কেটৰ ডাইৰেকশনটো জানিব লাগিব আজি মাৰ্কেট কোনটো ডাইৰেকশনত মুভ কৰি আছে যেনে নিফটি 50 মাৰ্কেট মানে নিফটিৰ কথা মই কৈ আছো ঠিক আছে নিফটি যেনেকৈ আজি বুলিশ হৈ আছে সেকেন্ড হাফত বুলিশ হৈছে ফাৰ্স্ট হাফত তললে আহিছিলে কিন্তু একদম ধুনিয়া ইউ ৰিকভাৰি দেখাইছে ঠিক আছে তো সেকেন্ড হাফত মই এই ভিডিওটো বনাই আছো সো আপুনি যেতিয়া লাইভ মাৰ্কেটত চাব হেতু সময়ত নিফটিৰ সেন্টিমেন্ট কি নিফটি যদি বুলিশ হৈ আছে তেতিয়া হলে আপুনি টপ গেইনাৰ চাব আৰু যদি নিফটি বেয়াৰিশ হৈ আছে তেতিয়া হলে আপুনি টপ লুজাৰ চাব সো যদি আপুনি ৰাতিপুৱা চাই আছে তেতিয়া হলে আপুনি লুজাৰ চাব লাগিল হয় কাৰণ ৰাতিপুৱা মাৰ্কেট নেগেটিভ আছিল ইয়াতে যদি আপুনি চাই নিফটি চাৰ্ট এইটো চাওক ইন্টাৰডে চাৰ্টত নিফটি গ্যাপ আপ ওপেন হৈছে হৈ পেলাই তললে নামি গৈছে এনেকে ঠিক আছে এইটো 5 মিনিট চাৰ্ট হয় তললে নামি পেলাই ইয়াতে ধুনিয়া এটা সাপোর্ট লৈছে লৈ পেলাই একদম ইউ ৰিকভাৰি দেখাইছে ঠিক আছে সো আপুনি যদি ৰাতিপুৱা ভাগত চাই তেতিয়া হলে আপুনি টপ লুজাৰ চাব কাৰণ ইয়াতে নিফটিৰ সেন্টিমেন্ট নেগেটিভ আছিল ঠিক আছে ৰাতিপুৱা নেগেটিভ আছিল সো তেতিয়া আপুনি লুজাৰ চাব লাগিব ঠিক আছে সো এতিয়া যেহেতু মাৰ্কেট বন্ধ হৈছে আৰু মাৰ্কেট ফাইনালি গেইন হৈ পেলাই বন্ধ হৈছে সো আমি এতিয়া গেইনাৰ চাই আছো ইয়াতে গেইনাৰ্সৰ লিষ্টত চাওক কোন কেইটা ষ্টক আজি টপ গেইনাৰ্স হৈ আছে নিফটি 50 ভিতৰত সো প্ৰথমত আছে টাটা ষ্টীল 5% ওপৰত উঠিছে এপোলো হস্পিটাল এইটো প্ৰায় 5% তেনেকে 4.5% এনেকে উঠিছে সো আমি এটাকে ষ্টক চাম মই এতিয়া মাৰ্কেট ক্লোজ হোৱাৰ পিছত দেখাই আছো এতিয়া হয়তো বহুতে ভাবিব পাৰে যে মাৰ্কেট ক্লোজ হোৱাৰ পিছত সবে মানে নিজৰ স্কিলটো দেখাব পাৰে কিন্তু আজি মই লাইভ আহিছিলো মোৰ যোনটো হিন্দী ইউটিউব চেনেল আছে আপডেক্স তাতে মই লাইভ আহিছিলো ৰাতিপুৱা ভাগত সো তাত মই লাইভ ট্ৰেড কৰি দেখাইছো লাইভ মাৰ্কেটত কেনেকৈ পজিশন ক্ৰিয়েট কৰিব লাগে সো এই ভিডিওটো যদি আপুনি চাব বিচাৰে মই লিংক তলত দি দিম সো এনিৱে মাৰ্কেট যদি নেগেটিভ হয় লুজাৰ চাব আৰু যদি পজিটিভ হয় তেতিয়া হলে গেইনাৰ চাব সো এতিয়া আমি চাও টাটা ষ্টীল সাগে সেকেন্ড হাফত ই ওপৰলে গৈছে কাৰণ ৰাতিপুৱা ভাগত মই দেখা নাছিলো টাটা ষ্টীলটো ঠিক আছে সো টাটা ষ্টীলৰ চাৰ্ট এবাৰ খুলি চাও ওকে টাটা ষ্টীলটো চাওক ৰাতিপুৱা ভাগত গ্যাপ আপ ওপেন হৈছে
হৈ পেলাই এনেকে অলপমান তললে নামি আহিছে জেনাৰেলি নিফটিৰ লগত মোস্ট অফ দা ষ্টক তেনেকে মুভ কৰে সো আপুনি যদি ইয়াত ট্ৰেড ললে হয় কেনেকে ললে হয় হেতু মই আপোনাক এবাৰ দেখাই দিম সো ৰাতিপুৱা গ্যাপা ওপেন হৈ পেলাই এইটো হাই বনাইছে তো যেতিয়ালৈকে এই হাইটো ব্ৰেক নকৰে আজি টাটা ষ্টিল গ্যাপ আপ হৈছে মানে সেন্টিমেন্ট পজিটিভ আছে কিন্তু তললে যেহেতু নামি আহিছে নিফটি সো টাটা ষ্টিলও নামি আহিছে সো আপনি ইয়াতে শর্ট ট্রেড লব নালাগে কারণ ই গ্যাপ আপ ওপেন হৈছে আৰু ই ওপৰলে যোৱাৰ চান্স আছে ঠিক আছে সো ইয়াতে আপনি চাব যোনটো ডে হাই এইটো ডে হাই বনাইছে এইটো ডে হাই আপনি এটা ৰেজিস্ট্যান্স দি লওক এইটো ৰেজিস্ট্যান্স তো যেতিয়া এই ডে হাইটো ব্ৰেক কৰিব তেতিয়া আপনি ইয়াতে এন্ট্ৰি কৰিব লাগিব সো যেতিয়ালৈকে ই হাই ব্ৰেক নকৰে তেতিয়ালৈকে ইয়াত লং পজিশন বনাব নালাগে ঠিক আছে সো আপনি চাওক ফার্স্ট হাফত একদম ই তললে আহিছে কিন্তু সেকেন্ড হাফত লাহে লাহে ই ওপৰলে যোৱা আৰম্ভ কৰিছে ঠিক আছে 12টাৰ পিছত ই ওপৰলে যোৱা আৰম্ভ কৰিছে আপনি তেতিয়া চাব যেহেতু ই গেইনাৰ্স লিষ্টত আছে ঠিক আছে আপনি মাঝে মাঝে এটো চাই থাকিব লাগিব নিফটি ওয়েবসাইটত গৈ পেলাই সরি এনএসই ওয়েবসাইটত গৈ পেলাই এটো চাই থাকিব লাগিব কোন কেইটা গেইনাৰ্স হৈ আছে সো ইয়াতে যেতিয়া ই ডে হাইটো ব্ৰেক কৰিব তেতিয়া আপনি এন্ট্ৰি কৰিব সো আজিৰ ডে হাই আছিল টাটা ষ্টিলৰ 1015.05 সো আপনি অলপমান বাফার লগাই দিব অলপমান বাফার মানে 0.1% এর বাফার লগাব লাগে জেনারেলি সো 115 আছে তো 116 ত আপোনালোকে ইয়াত এটা লং অর্ডার প্লেস কৰি থৈ দিব যেতিয়া এক্সিকিউট হয় হৈ যাব কিন্তু আপনি একদম স্ট্ৰিক্টলি আপোনাৰ যোনটো স্ট্ৰ্যাটেজি আছে হেতু ফলো কৰিব লাগিব কাৰণ ডে হাইটো জেনাৰেলি এটা সাপোর্ট আৰু ৰেজিস্ট্যান্সৰ কাম কৰে ঠিক আছে আপসাইড হলে ৰেজিস্ট্যান্স আৰু ডে লো হলে এইটো সাপোর্ট হ'ব সো যেতিয়ালৈকে এই হাইটো ব্ৰেক নকৰে ইয়াতে লং এন্ট্ৰি ফিজিবল নহয় সো এতিয়া চাওক ই ওপৰলে গৈছে কিন্তু ডে হাইটো এতিয়ালে ব্ৰেক কৰিব পৰা নাই ইয়াতে চাওক অলপ দেৰি কনসলিডেট কৰিছে এইটো ক্যান্ডেলত ই ডে হাইটো ব্ৰেক কৰিছে ব্ৰেক কৰি পেলাই ওপৰত গৈছে সো আপনি তো অলৰেডি এটা অৰ্ডাৰ প্লেস কৰি থৈ দিছে 1016 ত সো আপোনাৰ এন্ট্ৰি প্ৰাইস আছিল এইখিনি মানত ঠিক আছে সো অৰ্ডাৰটো এক্সিকিউট হৈ গৈছে সো যেতিয়া এক্সিকিউট হ'ব তেতিয়া আপনি এটা স্টপ লস লগাই দিব সো স্টপ লস কোড লগাব স্টপ লস লগা যোনটো স্ট্ৰ্যাটেজি আছে হেতু বহুত সিম্পল হয় হেতু হল যোনটো সুইং লো হ'ব ইমিডিয়েট সুইং লো তাত লগাব লাগিব আৰু এইখিনি জোনৰ ইমিডিয়েট সুইং লো কোড এইখিনি সো এইটো अराउंड 1009 মানত ঠিক আছে আপনি অলপমান বাফার লৈ পেলাই 1008 মানত লগাই দিব ইয়াতে আপনি স্টপ লস লগাই দিলে স্টপ লস লগাই দিয়াৰ পিছত এটা টার্গেট সেট কৰিব লাগিব টার্গেটটো কোড দিব সো ইয়াতে আপনি রিস্কটো চাব লাগিব আপোনাৰ রিস্ক কিমান সো 8 ৰ পৰা আপনি 16 সো 8 টকাৰ আপনি রিস্ক লৈছে 0.8% ৰ রিস্ক সো প্ৰথম যোনটো টার্গেট হ'ব হেতু 8 টকাই ৰাখিব ঠিক আছে ইন্টারডে ট্রেডিংত এটলিস্ট আপনি দুটা টার্গেট সেট কৰিব লাগে প্ৰথম টার্গেটটো 1:1 রিস্ক রেওয়ার্ড হিসাবে মানে আপনি যদি 1 টকা রিস্ক লৈছে তার এগেইনস্টত আপনি 1 টকা এটা রেওয়ার্ড এক্সপেক্ট কৰিব সো আমি 8 টকা রিস্ক লৈছো সো 8 টকা ওপৰত আমি এটা টার্গেট সেট কৰিম প্ৰথম টার্গেটটো 8 টকা ওপৰত ৰাখিম ঠিক আছে সো প্ৰথম টার্গেট কোড হ'ব আমি 16 ত এন্ট্ৰি কৰিছো তো সো 24 ত হ'ব প্ৰথম টার্গেট সো এইখিনি মানত সো প্ৰথম টার্গেটটো ইয়াতে লগাই দিলে সো এইটো ক্যান্ডেলতে আপোনাৰ এন্ট্ৰিও হৈ গৈছে আৰু প্ৰথম টার্গেটটো এচিভ হৈছে সো এতিয়া প্ৰথম টার্গেট এচিভ হল তেতিয়া আপনি কি কৰিব যেতিয়া প্ৰথম টার্গেটটো এচিভ হ'ব ইয়াতে আপনি 50% প্ৰফিট বুক কৰি লব সো 100টা যদি আপনি ইয়াতে শেয়ার কিনিছে তাৰে 50টাৰ কাৰণে আপনি প্ৰফিট বুক কৰি লব 8 টকা প্ৰফিট বুক কৰি ললে সো 8 into 50 সো अराउंड 400 টকা সো 400 টকাৰ ইয়াতে প্ৰফিট ললে মই ইয়াত আপোনাক ৰাউন্ড ফিগাৰ কৰি দিছো 100টা আপনি লাগিলে বেছি ট্ৰেডও লব পাৰে বেছি ষ্টক কিনিব পাৰে যিয়ে নহওক সো যেতিয়া প্ৰথম টার্গেট এচিভ হ'ব 50% প্ৰফিট বুক কৰি লব আৰু বাকি যোনখিনি 50% ষ্টক থাকিব তাৰ কাৰণে কি কৰিব ষ্টপ লসটো ব্ৰেক ইভেনত লগাই দিব ব্ৰেক ইভেনত মানে আমি 16 ত এন্ট্ৰি কৰিছো সো 16 ত আপনি ষ্টপ লসটো লগাই দিব ঠিক আছে সো মার্কেট ওপৰলৈ গৈ আছে তেতিয়া আপনি লাহে লাহে যেতিয়া ক্যান্ডেলটো ক্লোজ হ'ব এই ক্যান্ডেলৰ তলত ষ্টপ লসটো মডিফাই কৰিব প্ৰথমতে ইয়াত ৰাখিব দেন যেতিয়া এই ক্যান্ডেলটো ক্লোজ হ'ব এই ক্যান্ডেলৰ বটমটোত লগাই দিব এটা
stop loss মানে এইটো গুছাই পেলাই ইয়াতে লগাই দিব ঠিক আছে সো ঠিক তেনেকে যেতিয়া আৰু এটা ক্যান্ডেল ফর্ম হ'ব আপোনাৰ stop loss টো মডিফাই কৰি পেলাই ইয়াতে লগাই দিব তেনেকে আপুনি মডিফাই কৰি যাব মডিফাই কৰি চাওক এইটো ক্যান্ডেলত যেতিয়া আপুনি এইটো ক্যান্ডেলত লগাইছে নেক্সট ক্যান্ডেলটোত আপোনাৰ stop loss হিট হৈ গৈছে সো এইটো প্ৰাইস কিমান আছে প্ৰায় 1031 সো আপোনাৰ এন্ট্ৰি প্ৰাইস আছিল 1016 আৰু 31 মানত আপুনি এক্সিট কৰিলে ফাইনাল এক্সিট হ'ব আপোনাৰ 1031 ত সো ইয়াতে আপনি যদি ট্রেড ললে হয় মোর দ্যান 1% এর এটা দুনিয়া প্রফিট পাই গল হয় এটো উইদিন ফিউ মিনিটস ঠিক আছে সো 1 2 3 4 মানে 20 মিনিটস আপনি 1% এর প্রফিট পাই গল সো এটো দেখাত বহুত সিম্পল স্ট্র্যাটেজি কিন্তু বহুত এফেক্টিভও হয় স্ক্রিনার তো বহুত সিম্পল হয় ফ্রিলি अवेलेबल বহুত মানুহে এটো পছন্দ নকৰে কাৰণ মানুহে সবে ফ্রি বস্তুটো পছন্দ নকৰে তো সো তেনেকে এটো টাটা স্টিল গল আৰু এটা স্টক আছিল কি অ্যাপোলো হসপিটালো চাই ল অ্যাপোলো হসপিটাল অ্যাপোলো ডাবল এল হ'ব সো অ্যাপোলো হসপিটাল সক অ্যাপোলো হসপিটালত টপ গেইনার্সৰ লিষ্টত আহিছে তো ইয়াতো চাওক আপোনাৰ ডে হাই এইখিনি হয় সো ইয়াৰ ওপৰত মানে এইখিনি মানত আপোনাৰ এন্ট্ৰি হল হয় স্টপ লস এইখিনি মানত হল হয় ঠিক আছে সো তেনেকে আপনি ইয়াতে ট্রেড লব লাগিব আজি মই তো ডাউন সাইডত ট্রেড লৈছো কাৰণ ৰাতিপুৱা ভগত নিফটি বেয়াৰিশ হৈ আছিল সো মই ডাউন সাইডত ট্রেড লৈছো আৰু আজি যোনটো মই ট্রেড লৈছো যোনটো লাইভ ৰেকৰ্ডিং এতিয়া আছে আপনি ইউটিউবত গৈ প্লে চাব পাৰে লিংকটো তো তলত মই দিয়ে দিম সো মই আজি ট্রেড লৈছো বিপিসিএলৰ মই চাৰ্টটো এবাৰ দেখাই দিম যেহেতু নিফটি আজি ডাউন ট্রেন্ডত আছিল ৰাতিপুৱা ভাগত মই ইয়াতে শর্ট এন্ট্রি লৈছিলো ঠিক আছে শর্ট এন্ট্রি মই কেতিয়া লৈছিলো বিপিসিএল এনেকে নামি আছে ঠিক আছে এইটো এটা রেড ক্যান্ডেল ফর্ম কৰিছে নেক্সট টু ফর্ম কৰিছে ইয়াতে মই একো নাই কৰা যেতিয়াই গ্ৰীন ক্যান্ডেল ফর্ম হৈছে ইয়াতে মই এটা এন্ট্রি লগাই দিছো ঠিক আছে যোনটো লো আছে তাতে মই এন্ট্রি লগাই দিছো কিন্তু এটো এক্সিকিউট নাই হোৱা কাৰণ ই ওপৰলে গৈছে ঠিক আছে তেতিয়া মই একো নাই কৰা এটো মই ক্যান্সেল কৰি দিছো লাষ্টত যেতিয়া এইটো ক্যান্ডেল ফর্ম হৈছে মই এই ক্যান্ডেলটোৰ তলত এটা এন্ট্রি খুমাই দিছো মানে মোৰ এন্ট্রি আছিল লো অফ দিস ক্যান্ডেল ঠিক আছে এটোতে এন্ট্রি কৰিছো আৰু স্টপ লস টো কোড লগাইছো এন্ট্রি পয়েন্ট মই দি দিম এইটো স্টপ লস আছিল এইখিনি সুইং হাই যোনটো আছিল এইখিনিত সো ইয়াতে ৰিস্ক টো বহুত কম আছিল ইয়াৰ পৰা ইয়ালৈকে প্ৰায় 0.5% সো প্ৰথম টাৰ্গেট মই 0.5% এ ৰাখিছো 1.6 rupees দেন মই স্টপ লস টো ট্ৰেইল কৰি গৈছো ঠিক আছে ট্ৰেইল কৰি ফাইনালি এইখিনি জায়গাত এক্সিট কৰিছো সো আপনি যদি চাই ওভাৰঅল প্ৰফিট কিমান হৈছে ইয়াৰ পৰা ইয়ালৈকে 1.6% হেতু বহুত ধুনিয়া এটা প্ৰফিট ইন্টাৰডে 1.6% ধুনিয়া প্ৰফিট হয় আৰু ইয়াতে চাওক ইয়াতে টপ লুজাৰ্স ইউপিএলও আছে মই ইউপিএলৰ চাৰ্টটো খুলি দিম কিন্তু ইউপিএলত মই ট্ৰেড নাই লোৱা ৰাতিপুৱা ভাগত ই অলপ তলত আছিল সেইকাৰণে মই ট্ৰেড নাই লোৱা মই এইটো এটা ট্রেড লৈছো আৰু দুই নম্বৰ আৰু এটা লৈছিলো হেতু হল আদানি পোর্টস সো ইউপিএল টো চাই লও আগে ইউপিএল তো চাওক ৰাতিপুৱা এনেকে নামিছে সো আপোনাৰ এন্ট্ৰি পয়েন্ট হ'ব এইখিনি মানত এইখিনি হ'ব এন্ট্ৰি পয়েন্ট ঠিক আছে সো স্টপ লস ইয়াত হ'ব প্ৰথম টাৰ্গেট এনেকে হ'ব ৰিস্ক ৰিৱাৰ্ড চাই পেলাই 1:1 সেকেন্ড টাৰ্গেটৰ কাৰণে আপুনি স্টপ লস টো ট্ৰেইল কৰি যাব পাৰে আৰু যোনটো দুই নম্বৰ ষ্টক আছিল হেতু আছিল আদানি পোর্টসত মই শর্ট ট্রেড লৈছো আজি সো ইয়াতে চাওক ইয়াত তো একদম ধুনিয়া প্রফিট পাইছো আমি এন্ট্রি পয়েন্ট এইখিনি মানত আছিল স্টপ লস ইয়াতে আছিল একদম প্ৰথম টার্গেট তো এইখিনিয়ে হল ধুনিয়া প্রফিট পাই গৈছো আমি নেক্সট ক্যান্ডেলত দেন আমি লাহে লাহে ট্রেইল কৰি গৈছো আৰু স্টপ লস তো ফাইনালি এইখিনি মানত গৈ প্লাই হিট হৈ গৈছে আমি আৰু বেছি দেৰি ৰোৱা নাই কাৰণ ইয়াৰ পৰা ইয়ালৈকে বহুত ধুনিয়া এটা প্ৰফিট ইয়াৰ পৰা ইয়ালৈকে চাওক 2.3% which is fair enough intraday যদি আপনি 2.3% profit পায় more than enough আপনি হেতু বুক কৰিবই লাগে সো এনেকে আপোনালোকে ট্ৰেড লব পাৰে আৰু এই স্ট্ৰ্যাটেজিটোত যদি কিবা ডাউট থাকে আপোনাৰ কমেন্ট বক্সত লিখি পেলাই খুদিবলৈ নেপাহৰিব সো আজিলে ইমানে see you in the next video thank you